নির্বাচন যেটা আজি বলে যান নতুন একটা হিডেন প্লেস মানে এটালেকে কোনো মানে এক্সপ্লোরে করা নাই এটু অনলি 25 আর এটু আমার ড্রোন উড়ি আছে সো হ্যালো এভরিওয়ান ওয়েলকাম ব্যাক টু মাই ইউটিউব চ্যানেল নিতুল দাস সো গই আছো এঠাইলৈ আর কত যাম কি কথা সকলবর কই আছো আগতে আমি ভিডিওটা আরম্ভ করো নে কি কয় সবলক আমি ভিডিওটা আরম্ভ করো সো গাইস মই গই আছো এতিয়া হাত যাম মই বিদ্যুতৰ ঘৰলৈকে আমার বিদ্যুৎ চিনি পাই থাকে বৰপেটা ৰোডৰ সো তার ঘরলৈকে যাম গৈ মোৰ বাইকখন থম থৈ তার বাইকত যাম মানে তারখন লৈ যাম সি যদি যায় এটাকো লৈ যাম বাৰু আর নগলে মই তার বাইকখন লৈ যাম আৰু তেনেকে সি যদি যায় মানে তার লগতে যাব লাগিব মই মানে তার ডিএল নাই সো ইমান রিস্ক নলও তাৰপিছত যাম আমি সৰভক সৰভকত কিয় যাম জানেই চাগে আগৰ ব্লগতো দেখিছে হয় সৰভকত যাম আমি সঞ্জীৱ দাৰ ঘৰলৈকে তাৰপিছত সঞ্জীৱ দাক লৈ ল'ম লৈ যাম আমি একচুৱেলি প্লেনটো সঞ্জীৱ দাৰে হয় ক'ৰবাত কিবা এটা ঠাই আছে বোলে নতুনকৈ মানে অলপ শুনিবলৈ পাইছোঁ বহুতে যোৱা নাই চাগে তাত চ' ভিডিঅ'টো শেষলৈকে চালে গম পাব বিজনী বুলি কৈছিলে ঠাইখিনি এতিয়া বিজনীৰ বা কোনখিনি ঠাইত হয় সেইটোতো গম নাপাওঁ চ' ভিডিঅ'টো চালে গম পাব আৰু আগলৈকে মোৰ লগত যদি ভিডিঅ'টো চাই থাকে তেতিয়া গম পাব সো সেইকাৰণে অলপো ভিডিঅ'টো মানে স্কিপ নকৰাকৈ চাই থাকিব আৰু আৰু মৰম দি যাব ভাল লাগিলে সো তালৈকে যাওঁ এতিয়া বেছি মটৰ ব্লগ নকৰোঁ সো একেবাৰে আমি তাৰপিছত বৰপেটাত লগ পাম আৰু আৰু তাৰ আগতে এটা ক্লিপ চাই লওক মানে অলপ আগতে আহি থাকোঁতে ইয়াতে মানে থানাত অলপ ৰাখিছিলে তাৰপিছত কাগজ পাতি চালে কিন্তু গোটেইখিনি মানে মোৰ অকস্মাত মানে ভিডিঅ' কেমেৰাটো অন নাছিলে চ' অকস্মাত অন কৰিবলগীয়া হ'ল সেইকাৰণে অকস্মাত এনেকৈ দেখাব লগা হ'ল আৰু চাই লওক বাকী একো বেয়া ৰেচপঞ্চ দিয়া নাই কাগজ চাইছে বাছ আৰু হেলমেটৰ কথা সুধিলে কেমেৰাৰ কথা সুধিলে সেইখিনিয়ে আৰু চ' ক্লিপটো চাই লওক তালৈকে অলপ অহা নাই নতুনকৈ খুলিছোঁহে আজি ব্লগ বনাব গৈ আছোঁ মানে বিজনীৰ ফালে ফাৰ্ষ্ট ৰোডৰ ফালে যাই লওঁ লগ কটা লৈ লওঁ বেছি দিন হোৱা নাই 8-9 মাহমান হ'ল মানে চেনেলটো আগতে আছিল ভিডিঅ' বনোৱা নাছিলোঁ চাৰ্চ কৰি চাওক নতুন এটা হিডেন প্লেস মানে এতিয়ালৈকে কোনো মানে এক্সপ্লোরে করা নাই এতিয়ালৈকে আৰু আমি এক্সপ্লোর কৰিব গৈ আছো আজি ফার্স্ট টাইম চাই দেখা পাব সকলোখিনি চাই থাকক ৰোহিত ভাইক লগ পালোঁ সি বাইকখন থৈ দিলে সঞ্জীৱ দাৰ লগত যাব মানে বাইকখন নিনিয়ে তাৰ
তো রোহিত ভাই লৈ যাব এটা আমাক চাচোন কি জায়গা কত কেনেকুৱা কি মইতো একো ভালকে চিনি নাপাও জায়গাটো ওকে গাইস এইবাৰ মানে বিজনীটো পাৰ হৈছোঁ এতিয়া পাম আৰু বেছি দূৰ নাই সো আৰু এজন লোকেল মানে ট্রেইনৰ ফ্রেণ্ড এজন লৈ ল'লোঁ আৰু একদম এইটো আৰু একেবাৰে লোকেল আৰু বেছি দূৰ নাই ইয়াৰ পৰা সো আগত গৈ আছে একদম পথাৰৰ মাজে মাজে চাই থাকক ভিডিঅ'টো নে কি কয় কি দেখাবনো পাৰোঁ আজি আৰু একচুৱেলি আজি ক'বলৈ গ'লে ভিডিঅ' বনোৱাৰ কাৰণে আহিছোঁ চ' অলপ ছাপৰ্ট কৰিব মৰম দিব মানে এনেইতো আগতে মানে কি এনেই ৰাইডত গ'লে ভিডিঅ' বনাওঁ মানে ৰাইডত গৈ ভিডিঅ' বনাওঁ আজি কিন্তু ভিডিঅ' বনাবৰ কাৰণে ৰাইডত আহিছোঁ অলপ মানে আৰু মৰম দিব আৰু এতিয়া গৈয়ে পোৱা নাই বহুত টাইমে হৈ গ'ল আবেলিয়ে হ'ল মানে কি ক'ম আৰু বহুত কষ্ট পাইছোঁ মানে ভিডিঅ'টো যেনেকৈ দেখিছে তেনেকুৱা সহজ নহয় আৰু বহুত কষ্ট পাইছোঁ একদম ভিতৰৰ ফালে মানে হয় কষ্ট হৈছে বহুত ৰাস্তা একেবাৰে বেয়া এতিয়ালৈকে গৈ পোৱাই নাই দেখাই দিলোঁ আৰু মানে আপোনালোকতো ভাল ৰাস্তাৰে দেখুৱাই আছোঁ ন কিন্তু মই আহিছোঁ মইহে গম পাইছোঁ ন বহুত মানে কষ্ট হৈছে সেইখিনি মই মানে দেখুৱা নাছিলোঁ আৰু চ' দেখুৱাই দিলোঁ এইবাৰ আৰু এটা আৰু ৱাটাৰ ক্ৰছিং পাই গ'লোঁ চ' পাৰ হ'ব লাগিব এতিয়া আগত গৈ আছে সঞ্জীৱ দা তেওঁ গৈ পালে এতিয়া মই পাৰ হ'ব লাগিব লাহেকৈ কিমান বা দোৱা আছে নাজানো চলি যাব আৰু ন আহিবই লাগিব আহিছোঁ যেতিয়া বিচাৰি আজি সকলোৱে মস্কুল এক দুই তিনি চাৰি চবে মিলি শাৰী পাতি প্ৰাৰ্থনা সময়ত মনে মনে দিও হাঁহি অতীতে ৰাখি ধৰি বহুতৰে এনাজৰি নেযাবা পাহৰি কেতিয়াও সেই ওকে গাইজ চ' ফাইনেলি আহি পালোঁ এইপিনে ধুনীয়া ভিউ আছে এইখিনি জেগাটোৰ নাম হয় মোনাবিলি পিকনিক স্পট চ' মানে ফাৰ্ষ্ট টাইম শুনিলোঁ আৰু ফাৰ্ষ্ট টাইম আহিলোঁ কোনো মই জনাত বেছি তেনেকৈ মানুহ অহা নাই নতুনকৈ খুলিছে চাগে পিকনিক স্পটটো আৰু আমি আহিলোঁ সকলোকে দেখুৱাই আছোঁ বাৰু কোন কোন আহিছে মোৰ লগত সঞ্জীৱ দাটো আছে আৰু দুজনমান বিজনীৰ পৰা আহিছে আৰু লোকেলৰ তিনিজনমান আহিছে আৰু এইপিনে আছে সকলোখিনি তো বঢ়িয়া লাগিছে আৰু অলপ আগত বোলে ভূটান গেলেম্পু নেকি সেইও পায় ওচৰতে বেছি দূৰ নহয় এতিয়া ভিউ এনজয় কৰক নে কি কয় চ' চাই থাকক ভিউবোৰ চাওক আৰু এনজয় কৰক अब ये झुका आजमा तू खुद को भी जरा बेवजह ना खुद को दे सजा रास्ता है तेरे लिए रुका रास्ता हाँ यही दुआ चलता रहे ये सदियों का काफिला हाँ नहीं हुआ आसमां से दूर रहना नामुमकिन सा हुआ हर जमीन हर आसमां को युवा तो यहाँ से संदीप दा তেওঁৰ পখিলাখন মানে উৰাব মানে ড্ৰোনখন যদি সম্ভৱ হয় দেখুৱাই দিম বাৰু ড্ৰোন শ্বটটো চাই থাকক এয়া আমাৰ ড্ৰোন উৰি আছে That dress that made you stand out from your friends I took a moment to hesitate You had me feeling more than I could comprehend I wanna tell you you're beautiful These days ain't nothing when they're next to you Oh girl, I know that this sounds so typical But I can love you when I know it's not enough Would you say
গাইজ, এতিয়া গধূলিও হল, এইপিনে সূর্য নাই আৰু আন্ধাৰে হল, এতিয়া ঘৰ যাব লাগে, বহুত দূৰ আছে। আৰু ভিডিঅটো হেক কৰি দিও ইয়াতে, ভিডিঅটো যদি ভাল লাগে লাইক কমেন্ট শেয়ার সকলোখিনি কৰি দিব, কষ্টময় কৰি যাম আৰু আপোনালোকে মোক মৰম দিব, সঁচাকে বহুত কষ্ট হৈছে আজি। প্লিজ ভিডিঅটো লাইক কমেন্ট শেয়ার সাবস্ক্রাইব সকলোখিনি কৰি দিব। সো আজিলৈ বাই বাই।